আজি আমি ডিসকাস কৰিম অসমত থকা টপ 5 B.Sc নাৰ্ছিং কলেজ য'ত পঢ়িলে তোমালোকৰ চাকৰি লোৱাত ইজি হ'ব আৰু লগতে তোমালোকে এই টপ 5 কলেজত পাবলৈ কিমান মাৰ্ক স্কোৰ কৰিব লাগিব যাতে তোমালোকে ইজিলি টপ 5 কলেজত পোৱা তো ইয়াত আমি এটা পিডিএফৰ হৈতে চাম য'ত তোমালোকৰ প্ৰাইভেট গভৰ্ণমেণ্ট দুইটাই ইনষ্টিটিউট কি আছে ক'ত আছে সেইখিনি বিষয়ে চাম সো হেল্ল' এভৰিৱান ৱেলকাম বেক টু ব্ৰাইটাৰী ক্লাছৰুম তোমালোক সকলোলৈ ব্ৰাইটাৰী ক্লাছৰুমলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ সো আমি এতিয়া ভিডিওটো স্টাৰ্ট কৰোঁ তো প্ৰথমতে তোমালোকে দেখা পাইছা যে টপ 5 কলেজৰ ভিতৰত আছে ৰিজনেল কলেজ অফ নাৰ্ছিং B.Sc নাৰ্ছিং কলেজ 𝐕 ডিব্ৰুগড় B.Sc নাৰ্ছিং কলেজ Assam BSc শিলচৰ এণ্ড B.Sc নাৰ্ছিং কলেজ 𝐁.𝐏𝐡𝐚𝐫𝐦 যোৰহাট আৰু B.Sc নাৰ্ছিং কলেজ 𝐾.�M.C.H কোকৰাঝাৰ তো এই টপ 5 কলেজ কেইটাত যদি তোমালোকে এডমিশ্যন পোৱা দেন ইজিলি তোমালোকে কম খৰচতে B.Sc নাৰ্ছিং কৰিব পাৰিবা আৰু লগতে চাকৰি পোৱাটো সুবিধা হয় কাৰণ গভৰ্ণমেণ্টত পঢ়িলে কম খৰচতে হয় আৰু চাকৰি পোৱাত সুবিধা হয় তো প্ৰথমতে আছে ৰিজনেল কলেজ অফ নাৰ্ছিং গুৱাহাটী 32 তো ইয়াত তোমাৰ সিট কেপাচিটিটো আছে 75 আৰু এইটো কমপ্লিটলি গভৰ্ণমেণ্ট হয় আৰু কোনটো ডিস্ট্ৰিক্টত আছে কামৰূপত আছে আৰু ইউনিভাৰ্চিটিটো কি SSUHSৰ আন্ডাৰত এই কলেজটো পৰে তো ৰিজনেল কলেজ অফ নাৰ্ছিং গুৱাহাটীত তোমালোকে পঢ়িব পাৰা যদি B.Sc নাৰ্ছিং কৰিম বুলি ভাবিছা নেক্সট তোমালোকৰ আছে B.Sc নাৰ্ছিং কলেজ AMCH ডিব্ৰুগড় ইয়াত তোমাৰ সিট কেপাচিটি আছে 75 গভৰ্ণমেণ্ট হয় আৰু ডিব্ৰুগড়ত আছে আৰু SSUHSৰ আন্ডাৰতে হয় থাৰ্ডতে আছে B.Sc নাৰ্ছিং কলেজ SMCH শিলচৰ তো শিলচৰৰ যিটো B.Sc নাৰ্ছিং কলেজ তাতো তোমালোকৰ 75 টাই আছে কেপাচিটি সিট কেপাচিটি গভৰ্ণমেণ্ট হয় কাছাৰ ডিস্ট্ৰিক্টত আছে মানে শিলচৰতে আছে SSUHSৰ আন্ডাৰতে হয় দেন ফৰ্থতে আছে B.Sc নাৰ্ছিং কলেজ JMCH যোৰহাট 60 কেপাচিটি সিট কেপাচিটি আৰু গভৰ্ণমেণ্ট হয় আৰু যোৰহাটত আছে SSUHSৰ আন্ডাৰতে হয় আৰু ফিফথতে আছে B.Sc নাৰ্ছিং কলেজ KMCH কোকৰাঝাৰ মেডিকেল কলেজ এণ্ড হস্পিটেল এইটো আছে কোকৰাঝাৰত সিট কেপাচিটি 60 গভৰ্ণমেণ্ট হয় কোকৰাঝাৰত আছে আৰু SSUHSৰ আন্ডাৰতে পৰে ঠিক আছে তো এইখিনি হৈছে আমাৰ পাঁচটা গভৰ্ণমেণ্ট কলেজ য'ত তোমালোকে পঢ়িলে কম খৰচতে B.Sc নাৰ্ছিং কৰিব পাৰা নেক্সট এতিয়া আমি চাম প্ৰাইভেট কলেজ তো প্ৰাইভেট বহুতো কলেজ আছে তো ইয়াতে তোমালোকে দেখিছা যে আসাম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যন বৰপেটা নাৰ্ছিং কলেজ ইয়াত সিট কেপাচিটি আছে 40 PPV গভৰ্ণমেণ্ট আণ্ডাৰটেকিং ইয়াত মানে প্ৰাইভেট লগতে গভৰ্ণমেণ্টো হয় গভৰ্ণমেণ্টে মাটিখিনি দিছে আৰু প্ৰাইভেটখিনিয়ে ইনভেষ্টমেণ্ট কৰিছে তো সেইকাৰণে আমাৰ ইয়াত PPP লিখা আছে আৰু গভৰ্ণমেণ্ট আণ্ডাৰটেকিং তো ইয়াত এইটো কমপ্লিটলি গভৰ্ণমেণ্ট নহয় ইয়াত প্ৰাইভেট প্লাছ গভৰ্ণমেণ্ট দুইটাই হয় তো ইয়াতো তোমালোকে পঢ়িব পাৰা যদি তোমালোকে প্ৰাইভেটত ল'ম বুলি ভাবিছা দেন এইটোত তোমালোকৰ আছে বৰপেটাত SSUHSৰ আন্ডাৰতে পৰে ঠিক আছে ইয়াত সিট কেপাচিটি আছে 40 নেক্সট আছে আসাম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যন লখিমপুৰ নাৰ্ছিং কলেজ ইয়াতো তোমালোকে B.Sc নাৰ্ছিং কৰিব পাৰা সিট কেপাচিটি আছে 30 এইটো সেম PPP মানে প্ৰাইভেট প্লাছ গভৰ্ণমেণ্ট এইটো আছে তোমালোকৰ লখিমপুৰত SSUHSৰ আন্ডাৰতে পৰে দেন এছিয়ান ইনষ্টিটিউট অফ নাৰ্ছিং এডুকেশ্যন GNRC গুৱাহাটী ইয়াত আটাইতকৈ বেছি সিট কেপাচিটি আছে 100টা আৰু কমপ্লিটলি এইটো প্ৰাইভেট হয় কামৰূপ মেট্ৰত আছে SNDT উমেন্স ইউনিভাৰ্চিটিৰ আন্ডাৰত পৰে এই ইনষ্টিটিউটটো ঠিক আছে দেন নেক্সট আছে আৰ্য কলেজ অফ নাৰ্ছিং চাংচাৰী কামৰূপ ইয়াত কেপাচিটি আছে 60 প্ৰাইভেট হয় কামৰূপত আছে কিন্তু এইটো আছে SSUHSৰ আন্ডাৰত নেক্সট এইখিনিতো তোমালোকে গোটেইখিনি প্ৰাইভেটে দেখিছা আৰু যদি তোমালোকে আসাম ডাউন টাউন ইউনিভাৰ্চিটিত পঢ়িব বিচাৰা দেন তোমালোকে ইয়াত পঢ়িব পাৰা ফেকাল্টি অফ নাৰ্ছিং আসাম ডাউন টাউন ইউনিভাৰ্চিটি পানীখাইটি গুৱাহাটী 26 ইয়াত সিট কেপাচিটি আছে 60 কমপ্লিটলি প্ৰাইভেট হয় আৰু কামৰূপ ডিস্ট্ৰিক্টত আছে তো এইখিনি হৈছে প্ৰাইভেট তোমালোকে ইয়াত এই গোটেইখিনি প্ৰাইভেটে হয় ইমানটা তোমালোকে 30টা মান 5টা তোমালোকৰ গভৰ্ণমেণ্ট আছিলে আৰু বাকি 25টা তোমালোকৰ কি হয় কমপ্লিটলি প্ৰাইভেট হয় তো এইখিনি প্ৰাইভেট কলেজত যদি তোমালোকে পঢ়িম বুলি ভাবিছা তো এইখিনি তোমালোকে পঢ়িব পাৰা যদি প্ৰাইভেটত পঢ়িম বুলি ভাবিছা যদি তোমালোকৰ গভৰ্ণমেণ্টতে লাগে তেন্তে তোমালোকে এই 5টা কলেজৰ যিকোনো কলেজত ল'লে তোমালোকৰ সুবিধা হ'ব ভাল হ'ব এতিয়া আমি চাম নেক্সট তোমালোকৰ কিমান মাৰ্ক পালে এই টপ 5 কলেজত এডমিশ্যন ল'ব পাৰিবা টপ 5 গভৰ্ণমেণ্ট কলেজত এডমিশ্যন ল'ব পাৰিবা সো এইটো PDF টো চালে তোমালোকে গম পাবা যে তোমালোকৰ মাৰ্ক কিমান হ'লে তোমালোকে টপ 5
গভৰ্ণমেণ্ট কলেজত পাবা তো প্ৰথমতে যদি আমি চাওঁ এইটো তোমালোকৰ 2025ৰে ন'টিছ হয় যোনটো 3rd ৰাউণ্ড অফ কাউন্সেলিং হৈছিল তাৰে আমি ন'টিছটো দিছোঁ এই ন'টিছটোত তোমালোকে চাবা যে 3rd কাউন্সেলিঙৰলৈকে কিমান মানে কাট অফ গৈছিল কিমান মাৰ্ক পালে মানে 3rd কাউন্সেলিঙৰলৈকে পায় তো ইয়াত আমি কেটেগৰী ৱাইজ চাম তো যদি প্ৰথমতে চোৱা আনৰিজাৰ্ভ কেটেগৰীত তোমালোকৰ যদি লাষ্ট গৈছে তেন্তে তোমালোকৰ 80 মাৰ্কৰলৈকে গৈছে মানে যিসকল ষ্টুডেণ্টে 80 মাৰ্ক স্ক'ৰ কৰিব পাৰিছে বা আনৰিজাৰ্ভ কেটেগৰীৰ হয় তো সেইখিনিয়ে তোমালোকৰ কি হয় এই টপ 5 কলেজত পাব পাৰে ইয়াত তোমালোকৰ ডিব্ৰুগড়ৰো আছে কোকৰাঝাৰো যোৰহাটো সোমাই আছে মানে গোটেইখিনি শিলচৰো সোমাই আছে তো সেই টপ 5 গভৰ্ণমেণ্ট কলেজত পাবলৈ যদি তুমি আনৰিজাৰ্ভ কেটেগৰীৰ হয় তেন্তে তুমি আণ্ডাৰ 100 আউট অফ 100 তুমি 80 মাৰ্ক স্ক'ৰ কৰিব লাগিব ঠিক আছে যদি তুমি 80 মাৰ্ক স্ক'ৰ কৰিব পাৰিছা তেন্তে তুমি 3rd কাউন্সেলিং মানত তুমি এই টপ 5 গভৰ্ণমেণ্ট কলেজত পাবা আৰু যদি তোমাৰ টপ 1 কলেজত মানে তোমাৰ গুৱাহাটীত যোনটো গভৰ্ণমেণ্ট কলেজ আছে সেইটো যদি পাবলৈ মন আছে তেন্তে ফাৰ্ষ্ট কাউন্সেলিঙতে যদি তোমাৰ ল'বলৈ মন আছে তেন্তে আণ্ডাৰ 90 তুমি বা আণ্ডাৰ 95 সিমানমান আনিলে তুমি ইজিলি ফাৰ্ষ্ট কাউন্সেলিং মানতে পাই যাবও পাৰা যদি আনৰিজাৰ্ভ কেটেগৰী হয় তো কাট অফৰ ওপৰত ডিপেণ্ড কৰিব তো মোটামুটি ধৰি লোৱা যে তোমালোকে যদি আণ্ডাৰ 80 পোৱা আণ্ডাৰ 80 মাৰ্ক যদি পোৱা ইজিলি তোমালোকে আৰু যদি আনৰিজাৰ্ভ কেটেগৰী হয় তোমালোকে টপ 5 কলেজত পাবলৈ আণ্ডাৰ 80 আনিব লাগিব বা 80 মাৰ্ক আনিবই লাগিব ঠিক আছে আৰু যদি আমি ইয়াত নেক্সট চাওঁ EWS কেটেগৰীৰ লাষ্ট গৈছে তোমাৰ এইটো 73 তো যদি তুমি EWS জেনেৰেল EWS হয় আৰু যদি তুমি টপ 5 গভৰ্ণমেণ্ট কলেজত ল'ব বিচাৰিছা তেন্তে তুমি EWS হ'লে তুমি স্ক'ৰ কৰিব লাগিব 73 মাৰ্ক মই ইয়াতে লিখি দিছোঁ তো 73 মাৰ্ক তুমি স্ক'ৰ কৰিলে ইজিলি টপ 5 কলেজত পাবা যদি তুমি EWS কেটেগৰীৰ হয় নেক্সট আমি চাম TGL যদি হয় তেন্তে তুমি 71 স্ক'ৰ কৰিলেই পাই যাবা B.Sc নাৰ্ছিং কলেজ ডিব্ৰুগড় মানে ছেকেণ্ড টপ কলেজত তুমি পাই যাবা ইজিলি যদি তুমি TGL বা XTGL হয় দেন নেক্সট আমি চাম OBC MOBC যদি তুমি OBC MOBC হয় তেন্তে 3rd কাউন্সেলিঙৰলৈকে যদি তোমাৰ কোনোবা এটা টপ 5 কলেজত পাবলৈ মন আছে তেন্তে তুমি স্ক'ৰ কৰিব লাগিব 67 যদি তুমি 67 স্ক'ৰ কৰিব পাৰিছা OBC MOBCৰ হয় তেন্তে তুমি ইজিলি টপ 5 গভৰ্ণমেণ্ট কলেজত পাই যাবা ফৰ B.Sc নাৰ্ছিং ঠিক আছে আৰু যদি আমি ST প্লেনৰ চাওঁ ST প্লেনৰ তোমাৰ যদি তুমি স্ক'ৰ কৰিব পাৰিছা ইয়াতে দিয়াই আছে 66 তো 3rd কাউন্সেলিঙৰলৈকে পাবলৈ তোমালোকে 66 মাৰ্ক স্ক'ৰ কৰিব লাগিব ফৰ ST প্লেন দেন নেক্সট তোমাৰ আছে নেক্সট তোমাৰ আহিব OBC MOBCৰ কিন্তু মটক কমিউনিটিৰ যদি মটক কমিউনিটিৰ হয় তেন্তে তুমি স্ক'ৰ কৰিব লাগিব 61 আউট অফ 100 তুমি 61 স্ক'ৰ কৰিলে OBC MOBC মটক কমিউনিটিৰ হয় তো তুমি গভৰ্ণমেণ্ট নাৰ্ছিং কলেজ অফ যোৰহাট পাই যাবা তো যদি তোমাৰ টপ 1ত আহিব আছে তেন্তে তুমি 70-80 স্ক'ৰ কৰিবই লাগিব ঠিক আছে দেন লাষ্টতে তুমি যদি ST হিলছৰ চোৱা তো ST হিলছৰ তোমালোকৰ ইয়াতে দিয়াই আছে ST হিলছৰ তোমালোকে যাব লাগিব ইয়াতে তোমাৰ কিমান 52 দিয়া আছে আৰু এটা আছে ST হিলছ এক মিনিট তো ST হিলছ দেখা পাইছা তো ST হিলছত তোমালোকে যদি 39ও স্ক'ৰ কৰিব পাৰিছা দেন তুমি 3rd কাউন্সেলিংলৈকে টপ 5 কলেজত পাই যাবা মানে গভৰ্ণমেণ্ট নাৰ্ছিং কলেজ অফ যোৰহাটত তোমালোকে পাই যাব পাৰিবা আৰু যদি টপ 1ৰ যিখিনি কলেজ আছে গুৱাহাটীত বা AIIMSত তো সেইখিনিত পাবলৈ তোমালোকে আণ্ডাৰ 90 আণ্ডাৰ 80 স্ক'ৰ কৰিবই লাগিব তো এইখিনি আছিলে আনৰিজাৰ্ভ EWS OBC MOBCৰ তো মই ইয়াত কৈ দিছোঁ মই লিখি দিছোঁ যদি তুমি আনৰিজাৰ্ভ কেটেগৰীৰ হয় আৰু তোমাৰ ফাৰ্ষ্ট কাউন্সেলিঙতে যদি ল'বলৈ মন আছে গভৰ্ণমেণ্ট কলেজ তেন্তে তুমি স্ক'ৰ কৰিব লাগিব 97 98
বা 90 যদি সিমান স্ক'ৰ কৰিব পাৰিছা তুমি ইজিলি ফাৰ্ষ্ট কাউন্সেলিঙতে টপ 1ত পাই যাবা মানে MCH বা GMCH সেইখিনিত পাই যাবা টপ 1 তোমাৰ ফাৰ্ষ্ট কাউন্সেলিঙতে যদি তুমি EWS কেটেগৰীৰ হয় EWS কেটেগৰীৰ হ'লে তুমি স্ক'ৰ কৰিব লাগিব 80 তো এইবাৰ কাট অফ হাইও যাব পাৰে ল' যাব পাৰে পেপাৰৰ ওপৰত ডিপেণ্ড কৰিব তো ইমানখিনি ধৰি লোৱা যে 80 তোমালোকে স্ক'ৰ কৰিবই লাগিব ঠিক আছে নেক্সট তোমাৰ আছে OBC MOBC তো যদি OBC MOBCৰ হয় তোমালোকে স্ক'ৰ কৰিব লাগিব 80 বা 70 বা 80 তুমি 80 80 নহয় 78 70 এক মিনিট তুমি স্ক'ৰ কৰিব লাগিব 80 বা 70 EWS আৰু MOBC ছেমেই হয় ইমান মানে হেৰফেৰ নহয় মাৰ্কত তো তোমালোকে যদি স্ক'ৰ কৰা 80 বা 70 বা 78 75 মানে আণ্ডাৰ যদি তোমালোকে 80 স্ক'ৰ কৰিব পাৰিছা দেন তুমি ছেফ জ'নতে আছা তোমালোকে ফাৰ্ষ্ট কাউন্সেলিং মানতে পাই যোৱাৰ চান্স আছে ঠিক আছে দেন নেক্সট তোমাৰ ST প্লেইনৰ কাৰণে মই ইয়াতে লিখি দিছোঁ যদি ST প্লেইন হয় আণ্ডাৰ 70 স্ক'ৰ কৰিবলৈ ট্ৰাই কৰিবা এইবাৰ কাট অফ হাইও যাব পাৰে ঠিক আছে পেপাৰৰ ওপৰত ডিপেণ্ড কৰিব সেইটো চাই ল'বা কিন্তু আণ্ডাৰ 70 মাৰ্ক স্ক'ৰ কৰিবলৈ ট্ৰাই কৰিবা যদি ST প্লেইনৰ হয় আৰু যদি মটক কমিউনিটিৰ হয় মটক মৰাণ তো সেইখিনি হ'লে তোমালোকে স্ক'ৰ কৰিব লাগিব আণ্ডাৰ 60 65 67 এনেকুৱা মাৰ্কে স্ক'ৰ কৰিব লাগিব ঠিক আছে আৰু যদি ST হিলছ হয় তো ST হিলছ হ'লে তোমালোকে স্ক'ৰ কৰিব লাগিব আণ্ডাৰ 50 বা 60 ঠিক আছে তো এইখিনি ধৰি লোৱা এইবাৰ মেবি এনেকুৱা হ'ব পাৰে তো ইমানখিনি তোমালোকে স্ক'ৰ কৰিব ট্ৰাই কৰিবা যদি আনৰিজাৰ্ভ কেটেগৰীত ল'বলৈ মন আছে দেন 97 98 90 সিমান মাৰ্ক স্ক'ৰ কৰিব পাৰিব লাগিব আৰু যদি EWS হয় 80 85 87 তো সিমান মাৰ্ক স্ক'ৰ কৰিলে তোমালোকে ইজিলি পাই যাবা আৰু যদি OBC MOBC হয় 80 70 78 75 তো সেইখিনি তোমালোকে স্ক'ৰ কৰিব লাগিব তো এইখিনি বুজি পাইছা কিমান স্ক'ৰ কৰিব লাগিব টপ 5 কলেজত পাবলৈ তো এইখিনি আছিলে তোমাৰ গভৰ্ণমেণ্ট টপ 5 গভৰ্ণমেণ্ট কলেজ তো কিমান মাৰ্ক স্ক'ৰ কৰিব লাগিব তোমালোকে ইতিমধ্যে গম পাইছাই চ' যদি তোমালোকে আমাৰ ভিডিঅ'বোৰ ভাল পাইছা তেন্তে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা চ' আজিলৈ মানে থেংক ইউ